পরীক্ষাত যদি প্রশ্ন সুদে ভাষা আন্দোলন কোনটো সনত হয়েছিল তেনেহলে তার উত্তর হব 1960 চনত। কিন্তু তার যেটো ইতিহাস, সেই ইতিহাসটো বহুত পুরনা। এটা সময় আছিল যত বহুতবোৰ মানুহে অসমীয়া ভাষাটো শেষ করার উদ্দেশ্যে অসমত ভৰি দিছিল। অসমীয়া ভাষাটো শেষ করার বাবে বহুত মানুহে চেষ্টা কৰিছিল। কিন্তু অসমৰ বহুত সাহসী আৰু বুদ্ধিমান মানুহ আছিল যাৰ বিনিময়ত, যাৰ ষ্ট্ৰাগল কৰাৰ বিনিময়ত আজিও অসমীয়া ভাষাটো আমাৰ মাজত জীৱিত হৈ আছে। 1826 শতিকাত যেতিয়া অসমখন কাৰ ব্ৰিটিছৰ আণ্ডাৰত আহিল, তাৰ আগলৈকে কি আছিল, অসমখন এখন ইণ্ডিপেণ্ডেণ্ট হৈ আছিল, তাত প্ৰিন্সলি ষ্টেট আছিল, আহোমসকলৰ কি আছিল, ৰাজত্ব আছিল। 1826ত যেতিয়া ব্ৰিটিছ আৰু মানৰ মাজত যুদ্ধ হয় আৰু ব্ৰিটিছ জিকি যায়, তেতিয়া অসমখনক কি কৰে ব্ৰিটিছে নিজৰ আণ্ডাৰত লৈ লয়। কিহত, ম্যানমাৰত এখন গাঁও আছে, নাম আছে ইয়ানডাবু। সেই ইয়ানডাবুতে এখন সন্ধি হয় আৰু এই সন্ধি মতে অসমখন কি হৈ যায়, ভাৰতৰ এটা অংশ হৈ যায়। এতিয়া সেইটো সময়ত গোটেই ভাৰতখনত কাৰ শাসন আছিল, ব্ৰিটিছ শাসন আছিল। আৰু ব্ৰিটিছে গোটেই ভাৰতবৰ্ষখনক তিনিটা প্ৰভিঞ্চত ভাগ কৰি থৈছিল। এটা আছিল তলৰ ফালে, চাউথৰ ফালে মাদ্ৰাছ প্ৰভিঞ্চ, এটা আছিল ৱেষ্টৰ ফালে আছিল বম্বে প্ৰভিঞ্চ, আৰু ইষ্টৰ ফালে আছিল বেংগাল প্ৰভিঞ্চ। এই তিনিটা প্ৰভিঞ্চত ভাৰতবৰ্ষখনক ডিভাইড কৰা হৈছিল। আৰু অসমখন কিয়নো অসমৰ মেপখন চোৱা, আমি ইষ্টৰ ফালে আছোঁ, বেংগালৰ কাষত আছোঁ, সেইকাৰণে অসমখন যেতিয়া 1826 খ্ৰীষ্টাব্দত অসমখন যেতিয়া ভাৰতৰ অংশ হ'ল, তেতিয়া অসমখনক ক'ত থোৱা হ'ল, বেংগাল প্ৰভিঞ্চত ৰখা হ'ল। চোৱা শুনা, 1826 শতিকাত যেতিয়া অসমখন ভাৰতৰ অংশ হয় আৰু বেংগাল প্ৰভিঞ্চত আহে, বেংগালত আটাইতকৈ বেছি বেংগলী ভাষা কোৱা মানুহৰ সংখ্যা আছিল। এতিয়া বেংগলী মানুহসকলে কি কৰিলে, অসমখনতো এতিয়া বেংগল প্ৰভিঞ্চতে আহিল, গতিকে অসমত সেইটো সময়ত যিমানসকল মানুহ আছিল, অৰ্থাৎ যিসকল স্কুল আছিল, ইনষ্টিটিউচন আছিল, সেইসকলত কি কৰিলে, বেংগলী মানুহ আহিবলৈ ধৰিলে। আৰু তেওঁলোকে অসমীয়া যিসকল শিক্ষক আছিল তেওঁলোকক ৰিপ্লেচ কৰিলে। অসমত যিসকল ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰি আছিল অসমীয়া কিতাপত, অসমীয়া ভাষাত, সেই ভাষাটো তেওঁলোকে চেঞ্জ কৰি দিলে আৰু বেংগলী ভাষাটো ইম্প'জ কৰি দিলে অসমৰ ক'ত, কিতাপসমূহত, স্কুলসমূহত, ইনষ্টিটিউচনসমূহত। আটাইতকৈ প্ৰথম যোনটো চেঞ্জ আছিল, এইবোৰ কেতিয়া হৈ আছিল, 1826 শতিকাৰ পিছত। আৰু সেইটো সময়ত যিসকল এলাইট ক্লাছ আছিল অসমীয়া মানুহৰ, তেওঁলোকেও বেছি ইয়াৰ ওপৰত গুৰুত্ব দিয়া নাছিল। কাৰণ কিয়, কাৰণ যেতিয়া মানে আক্ৰমণ কৰে অসমত, তেতিয়া অসমখন সম্পূৰ্ণৰূপে তেওঁলোকে ধ্বংস কৰি যায়। ব্ৰিটিছে যেতিয়া অসমখনক নিজৰ ওচৰত আনে, অৰ্থাৎ ভাৰতত যেতিয়া মিলায়, তেতিয়া অসমখন অলৰেডি বহুত বেছি স্পইল হৈ আছিল। গতিকে তেওঁলোকে এইবোৰ বস্তুৰ ওপৰত বেছি গুৰুত্ব দিব পৰা নাছিল যে কোনে ভাষাটো কি কৰি আছে, স্কুলীয়া ব্যৱস্থাত কোনে হাত দি আছে। আনকি এটা সময় এনেকুৱাও আহিল য'ত বেংগাল প্ৰভিঞ্চত বেংগলী লোকসকলে, যিটো সেইটো সময়ত চাকৰি আছিল, প্ৰাইভেট চাকৰিটো নাছিল, সেইবোৰ সেইটো সময়ত ব্ৰিটিছে কি কৰিছিল, সকলোবোৰ বস্তু অকুপাই কৰি থৈছিল, ব্ৰিটিছ চৰকাৰে শাসন কৰি আছিল। চ' ব্ৰিটিছে যিবোৰ চাকৰি উলিয়ায় সেইটো সময়ত, তাত কোনবোৰ মানুহক লোৱা হয়, যিবোৰ মানুহৰ বেংগলী ভাষা ক'ব জানে, বেংগলী ভাষা লিখিব জানে আৰু বেংগলী ভাষাক সন্মান কৰে। যেতিয়া বেংগলী আমাৰ স্কুলবোৰত সোমালেহি, যেতিয়া চাকৰিবোৰত বেংগলী সোমালেহি, লাহে লাহে কি হ'ল, অসমৰ কালচাৰ, অসমৰ এথেণ্টিক যোনটো লিংগুইষ্টিক ভাষা আছিল, সেইবোৰ সকলোবোৰ হেৰুৱাবলৈ ধৰিলে লাহে লাহে। লাহে লাহে অসমীয়া ভাষাটো হেৰুৱাবলৈ ধৰিলে, লাহে লাহে বিহু হেৰুৱাবলৈ ধৰিলে, সংস্কৃতি হেৰুৱাবলৈ ধৰিলে। আৰু এইবোৰ দেখি সেইটো সময়ত কি হ'ল, লাহে লাহে অসমত অসমীয়া ডেকাসমূহ উঠি আহি আছিল। চোৱা, যেতিয়াই তোমাৰ সংস্কৃতিটো বিপদত পৰে বা যেতিয়াই তোমাৰ দেশখন বিপদত পৰে, আটাইতকৈ প্ৰথমে দেশখনে কাৰ ওচৰলৈ মুখ কৰি চায়, সেইখন দেশৰ ডেকা প্ৰজন্মটোৰ ওচৰলৈ। গতিকে 1836লৈকে অসমত, মানে কেৱল মাত্ৰ 10 বছৰৰ ভিতৰত, 1826ত কি হয়, ইয়ানডাবু সন্ধি হয়, আৰু 1836 খ্ৰীষ্টাব্দলৈকে সম্পূৰ্ণৰূপে বেংগলী ভাষাটো অসমত কি হৈ যায়গৈ, ইম্প'জ হৈ যায়। এই 10 বছৰৰ ভিতৰতে স্কুলৰ কিতাপত, বহীত, ইনষ্টিটিউচনত সকলোতে এতিয়া বেংগলী চলাচলটো হৈ আছিল। আৰু আমেৰিকান বাপ্টিষ্ট মিছনাৰিজ, ই আহিলে অসমলৈ, ই প্ৰথমবাৰ কোন আহিল, আমেৰিকান বাপ্টিষ্ট মিছনাৰী। এই মিছনাৰীটোৱে কি কৰিলে, অসমত অসমীয়াসকলক বিশ্বাস দিয়ালে যে আমি আপোনালোকৰ ভাষা, আপোনালোকৰ সংস্কৃতিটো জীয়াই ৰাখিম। কোনে,
আমেরিকান বাপটিস্ট মিশনারী কিন্তু এইটো আমেরিকান বাপটিস্ট মিশনারীয়ে যে অসমখনক বহুত ভাল পাইছিল বা অসমীয়াৰ হকে তেওঁলোকে যুঁজিবলৈ আহিছিল বা অসমীয়াক জীয়াই ৰখাৰ কাৰণে তেনেকুৱা কোনো কথা নাছিল ইয়াত আমেরিকান বাপটিস্ট মিশনারীর নিজৰ স্বার্থ সোমাই আছিল কি স্বার্থ সোমাই আছিল সেইটো সময়ত বাপটিস্ট মিশনারীসকলে নিজৰ ধর্ম প্রচলন কৰি ফুৰিছিল আৰু আজিও যদি তুমি চোৱা অসমত বা সেইটো সময়তো সকলোবোৰ বৰ অসমৰে অংশ আছিল আজি অসমখন এৰি কিনে যিসকল ওচৰ চুবুৰীয়া ৰাজ্য আছে নাগালেণ্ড মেঘালয় বা অৰুণাচল মিজোৰাম এইবোৰত কি আছে খ্ৰীষ্টান ধৰ্মৰ মানুহ বেছি আছে ৱেষ্টাৰ্ণ কালচাৰটো আজিও ফ'ল' হয় তুমি যদি নাগালেণ্ডলৈ যোৱা অৰুণাচললৈ যোৱা তাত কি হয় খ্ৰীষ্টান ধৰ্মটো আৰু ৱেষ্টাৰ্ণ কালচাৰটো তাত সম্পূৰ্ণৰূপে কি কৰি থোৱা আছে আকোৱালি থোৱা আছে সেইটো কোনে কৰিছিল যেতিয়া আমেৰিকান বাপটিষ্ট মিছনাৰী অসমলৈ আহিছিল 1837 শতিকাৰ পিছত আৰু এওঁলোকে আহি ইয়াত কি কৰিলে ইয়াত যিবোৰ স্কুল আছিল তাত তেওঁলোকে ইংলিছ ভাষাটো ইউজ কৰক আজি অসমখনৰ চাৰিওফালে যদি চোৱা আজি মেঘালয়ত খ্ৰীষ্টান ধৰ্ম আছে নাগালেণ্ডত খ্ৰীষ্টান ধৰ্ম আছে অৰুণাচল মেঘালয় মিজোৰাম আদি ছাইডত কি আছে খ্ৰীষ্টান ধৰ্মটো আছে কিন্তু অসমত খ্ৰীষ্টান ধৰ্মটোৱে বেছি এটা জোৰ ল'ব নোৱাৰিলে অসমত খ্ৰীষ্টান ধৰ্মটোৱে বেছি এটা প্ৰবল প্ৰচাৰ হ'ব নোৱাৰিলে তাৰ কাৰণ কি আছিল তাৰ কাৰণ আছিল আহোমসকল কিয় চোৱা আহোমসকলে অসমখনত বহুত আগৰে পৰা অৰ্থাৎ চুকাফাই কি কৰিছিল শিক্ষাৰ ওপৰত বহুত বেছি গুৰুত্ব দিছিল আহোমসকলক সেইটো সময়ত অসমখনত বহুতকেইটা কিংডম ৰাজত্ব কৰি আছিল কছাৰী কিংডম আছিল কোচ কিংডম আছিল আহোম কিংডম আছিল কিন্তু আহোমসকলে যিমান নিজৰ প্ৰজাৰ ওপৰত গুৰুত্ব দিছিল বা যিমান শিক্ষাৰ ওপৰত গুৰুত্ব দিছিল শিক্ষাৰে যিমান তেওঁলোকে দেশখনক আগুৱাই নিব বিচাৰিছিল সেই বস্তুটো সেইটো সময়ৰ সকলোবোৰ প্ৰজাই কি আদৰণি জনাইছিল আহোমসকলে অসমত 600 বছৰ ৰাজত্ব কৰে আৰু এই 600 বছৰ ৰাজত্বত কেতিয়াও প্ৰজাই ডিস্ক্ৰিমিনেশ্যন ফেচ কৰিবলগীয়া হোৱা নাছিল এয়া আহোমৰ নিজৰ এটা ইতিহাস আছে আজি যদি আমাৰ ভাৰতত চাওঁ আজি যদি 5 বছৰৰ কাৰণে কোনোবাই শাসন পাই যায় সেই 5 বছৰৰ কাৰণে শাসন পালে সেই প্ৰজাক কি কৰে চেই চেই লেই লেই কৰে আহোমৰ 600 বছৰ ৰাজত্বত কেতিয়াও প্ৰজাই এষাৰ কথা ক'ব নোৱাৰে যে আমাৰ লগত কি হৈছিল ডিস্ক্ৰিমিনেশ্যন হৈছিল বুলি আৰু শিক্ষাক বহুত বেছি তেওঁলোকে প্ৰিভিলেজ দিছিল সকলোবোৰত খ্ৰীষ্টান ধৰ্মটো এডপ্ট হ'লেও অসমত এডপ্ট কৰিব নোৱাৰে অসমে কি কৰিলে নিজৰ শিক্ষাৰ ফালৰ পৰা তেওঁলোক বহুত বেছি চহকী আছিল সেইটো সময়তে 90% কি হ'ল হিন্দুইজিমক ফ'ল' কৰি আছিল আহোমসকলে আৰু এই আজিও হিন্দুইজিমটোৱে চলি আছে বৰ্তমান আমাৰ অসমত চ' ইয়াত আমেৰিকান বাপটিষ্টসকল আহিল আমেৰিকান বাপটিষ্টসকল আহি কিনে চাৰিওফালে গ'ল নাগালেণ্ড গ'ল তাত খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিলে মিজোৰাম গ'ল তাত খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিলে মেঘালয় গ'ল তাত খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিলে বিভিন্ন জেগাত খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰি তেওঁলোক আহি আছিল কিন্তু অসমত তেওঁলোকে খ্ৰীষ্টান ধৰ্মটো প্ৰচাৰ কৰিব নোৱাৰিলে আমেৰিকান বাপটিষ্টসকল আহিল আহি কিনে চাৰিওফালে তেওঁলোকে নিজৰ ধৰ্ম প্ৰচাৰ কৰিলে আৰু ইয়াতে আমেৰিকান মিছনাৰীয়ে কি কৰিলে অসমকো কি কৰিলে বিশ্বাস দিয়ালে যে আমি আপোনালোকৰ লগত সদায় থিয় হৈ থাকিম আৰু অসমত যি ডেকা প্ৰজন্মটো আছিল সেই ডেকা প্ৰজন্মটোৰ লগত কি কৰিলে আমেৰিকান বাপটিষ্ট মিছনাৰীয়ে এটা গোট বান্ধিলে আৰু গোট বান্ধি কিনে তেওঁলোকে আটাইতকৈ প্ৰথমে এজন ডেকা অসমীয়া আছিল আনন্দৰাম ঢেকিয়াল ফুকন এই আনন্দৰাম ঢেকিয়াল ফুকন সেইটো সময়ত এই তিনিটা নাম নিশ্চয় মনত থবা তোমালোকৰ পৰীক্ষাটো বহুত সোধে আনন্দৰাম ঢেকিয়াল ফুকন গুণাভিৰাম বৰুৱা আৰু হেমচন্দ্ৰ বৰুৱা এই তিনিটা নাম মনত থবা চ' 1846 চনত কি কৰিলে আমেৰিকান বাপটিষ্ট মিছনাৰীৰ সৈতে লগ হৈ আনন্দৰাম ঢেকিয়াল ফুকনে এখন অসমীয়া নিউজ পেপাৰ পাব্লিছ কৰিলে অৰ্থাৎ আইডিয়াটো আছিল আমেৰিকান বাপটিষ্ট মিছনাৰীসকলৰ কিন্তু এওঁলোকেতো অসমীয়া লিখিব নাজানে লিখিবৰ কাৰণে এজন অসমীয়া ডেকা লাগিব সেই অসমীয়া ডেকাজন আছিল আনন্দৰাম ঢেকিয়াল ফুকন সেই আনন্দৰাম ঢেকিয়াল ফুকনে অসমীয়া অৰুণোদয়খন লিখিলে আৰু লিখি কিনে 1946 চনত চৰি ভুল হৈছে এইটো 1946 নহয় 1846 1846 চনত অৰুণোদয়খন পাব্লিছ হ'ল আৰু সেই কাৰণে সেই সময়টোক কি কোৱা হয় অৰুণোদয় এৰা বুলিও কোৱা হয় সেইটো মনত থবা অৰুণোদয় এৰা কাৰ সময়চাক কোৱা হয় আনন্দৰাম ঢেকিয়াল ফুকনৰ কালচোৱাকে অৰুণোদয় এৰা বুলিও কোৱা হয় 1846 চনত এইটো 1846 হয় তাৰপিছত অসমীয়া ল'ৰা আৰু এখন পাব্লিছ কৰিছিলে কোনে আনন্দৰাম ঢেকিয়াল ফুকনে আৰু লগতে সেইটো সময়ত গুণাভিৰাম বৰুৱাও আছিল কাৰণ অসমীয়া ভাষাটোক জীয়াই ৰখাৰ কাৰণে ষ্ট্ৰাগলটো যিহেতু চলিয়ে আছিল গতিকে গুণাভিৰাম বৰুৱাই কি কৰিছিল
নিজরে অসম বন্ধু পাবলিশ কৰিছিল তাৰ পিছত হেমচন্দ্ৰ বৰুৱা আছিল হেমচন্দ্ৰ বৰুৱাই কি কৰিছিল অসমত ব্যাকৰণৰ প্ৰচাৰ কৰিছিল অসমীয়া ভাষাটোত ব্যাকৰণৰ প্ৰচাৰ কোনে কৰিছিল হেমচন্দ্ৰ বৰুৱাই গ্ৰামাৰ টেক্সট অসমীয়া ব্যাকৰণৰ প্ৰচলন কৰিছিল এই তিনিজনকে আনন্দৰাম ঢেকিয়াল ফুকন গুণাবিৰাম বৰুৱা আৰু হেমচন্দ্ৰ বৰুৱা এই তিনিজনৰ অসমৰ ভাষাটোক জীয়াই ৰখাত অসমৰ ভাষাটোক নতুন এটা ৰূপ দিয়াত বহুত ডাঙৰ কণ্ট্ৰিবিউচন আছিল গতিকে এই তিনিটা নাম সদায় মনত থবা আনন্দৰাম ঢেকিয়াল ফুকন গুণাবিৰাম বৰুৱা হেমচন্দ্ৰ বৰুৱা আনন্দৰাম ঢেকিয়াল ফুকনে অৰুণোদয় পাব্লিছ কৰিছিল গুণাবিৰাম বৰুৱাই অসম বন্ধু আৰু হেমচন্দ্ৰ বৰুৱাই গ্ৰামাৰ টেক্সট পাব্লিছ কৰিছিল ঠিক আছে নেক্সট ইয়াৰ পিছত 1872 চনত এওঁলোকে কি হয় ব্ৰিটিছ প্ৰভিন্সৰ পৰা অসমখনক কমিশ্যনাৰ প্ৰভিন্সত দি দিয়া হয় চিফ কমিশ্যনাৰৰ আণ্ডাৰত দি দিয়া হয় এতিয়া চিফ কমিশ্যনাৰ কি হয় বা চিফ কমিশ্যনাৰ প্ৰভিন্সেছবোৰ কোনবোৰ হয় সেইবোৰ আমি নেক্সট আলোচনা কৰিম কিমানত 1872ত